Welcome. So tumalokor ajir topic tu hol chemical potential. Iyate tumaloke tene koya koriba agote iar pora bujilo ba tar bisot pdf or pora notes tu likhilo ba. To tumalokok agor video ma koisilu enake koisilu no partial molar free energy partial molar free energy partial molar entropy partial molar entropy hole keneke represent kore si bar tar bisot partial molar enthalpy hi bar eneko asil jodi pahori koisa agor video te ebar recap kori loba tar bisot aru teneke partial molar free energy etu entropy hoy na eneko eta asil ne tam xi bar eneko eta tam asil ta mane si etu ki asil partial molar property x x mane to ebilake hoy entropy enthalpy ebilak teneke free energy hole ki hobo gi bar গটিকে সোয়া এতিয়া কেমিক্যাল পটেনশিয়াল জানিব লাগিলে এটু জানিব লাগিব তো আমার কি আছে পার্সিয়াল মোলার ফ্রি এনার্জি জিআই বার আমি কেনে কে লিখিব পারো যদি পাহৰি গৈছা মই কৈছো আৰু এবাৰ আগৰ ভিডিওটো চাই লবা এনেক আছে না নাই জিআই বার ইজ ইকুৱেল টু এনেক আছে কোশ্চন আমার এনেক এনেক আছে ডেল এক্স আই বার মানে কি আছে ডেল এক্স বাই ডেল এন আই হয় না কনস্ট্যান্ট কি আছে টেম্পারেচার প্রেসার এন 1 এন 2 ডট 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 এনেক আছে গতিকে ইয়াতে x ৰ জাগাত কি আইব এবাৰ ডেল জি বাই ডেল এন আই জি টু ইয়াত আই আছে ডেল এন আই কনস্ট্যান্ট কি থাকিব টেম্পারেচার প্রেসার এন 1 এন 2 ডট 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 এই যেটো টার্ম আছে এটুকে কয় এই জি আই বাৰ যে আছে পার্সিয়াল মোলার ফ্রি এনার্জি ইয়াকে কয় কেমিক্যাল পটেনশিয়াল আৰু ইয়াক কেনেকে রিপ্রেজেন্ট কৰে জানানে মিউ আই আমি আই নাম্বার কম্পোনেন্টৰ কাৰণে চাইছো হেনে আই নাম্বার কম্পোনেন্টৰ কাৰণে সোৱা কাৰণে আই বুলি কয় হে কাৰণে এটো কি বুলি কব জানানে কেমিক্যাল পটেনশিয়াল যদি মই পিডিএফত এটো লিখি দিয়া নাই তেন্তে লিখি লবা হয়তো স্কিপ হৈ যাব পাৰে যেটো বহুত জলদি বনাইছো নোটছখিনি মিলাই লবা ভিডিঅৰ লগত কিবা এটা যদি পইণ্ট পিডিএফত ৰৈ গৈছে তেন্তে ইয়াৰ পৰা টুকি লবা কেমিক্যাল পটেনশিয়াল কি হ'ব ফৰ কিমান নাম্বার কম্পোনেন্ট আইট কম্পোনেন্ট হয়নে ফৰ আইট কম্পোনেন্ট সোৱা আই নাম্বার কম্পোনেন্টৰ কাৰণে আমি পালো এতিয়া এক নাম্বার কম্পোনেন্টৰ কাৰণে কেনে পাবা ওয়ান নাম্বার কম্পোনেন্টৰ কাৰণে কি লিখিব পাৰো জি আই বাৰক আমি কি লিখিব পাৰো মিউ আই তেন্তে ওয়ান নাম্বার এটো আই নাম্বার আছিল যেনে এটা আমি সিস্টেম এটা কনসিডাৰ কৰিছিলো যত ওয়ান টু থ্ৰী আপ টু ডট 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 আই জে এনেকুৱা কম্পোনেন্ট আছিল চ' আমি নাম্বাৰ ওৱানৰ কাৰণে যদি লিখিব যাওঁ কি হ'ব জি ওৱান বাৰ তাৰমানে কি হ'ব ডেল জি বাই ডেল এন ওৱান হয়নে বাকী চব এনেকুৱা টেম্পাৰেচাৰ প্ৰেচাৰ এন ওৱান এন টু ডট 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 গতিকে ইয়াক আমি কেনেকৈ লিখিব পাৰোঁ ইয়াতে যদি মিউ আই হয় ইয়াক আমি কি বুলি লিখিব পাৰোঁ যিহেতু এইটো ওৱান নাম্বাৰৰ কাৰণে অঁ চৰি মোৰ ইয়াতে এটা ৰং হৈছে এন ওৱানটো ইয়াতে থাকিলে ইয়াতেতো কনষ্টেণ্ট থাকিব নোৱাৰে হয়নে ডেল যদি থাকে ইয়াত ইয়াতে এইটো যাব এন টুৰ পৰা ষ্টাৰ্ট হ'ব চ' এন টু এন থ্ৰী এনেকৈ থাকিব তাৰপিছত কি হ'ব মিউ কিমান হ'ব ওৱান নম্বৰৰ কাৰণে চাইছোঁ কাৰণে আমাৰ কি হ'ব এতিয়া মিউ ওৱান তেনেকৈ টু নাম্বাৰৰ কাৰণে গতিকে এইটো কি হ'ব কেমিকেল পটেনচিয়েল ফৰ কেমিকেল পটেনচিয়েল শ্বৰ্টকৈ লিখি দিছোঁ ফৰ কি এইটো যদি আই নম্বৰৰ কাৰণে হয় এইটো কিমান হ'ব ওৱান কম্পনেণ্ট হয়নে আইট কম্পনেণ্ট গতিকে এইটো ওৱান কম্পনেণ্ট তেনেকৈ জি টু বাৰ হ'লে কি হ'ব ডেল জি বাই ডেল এন টু ইয়াতে কি কনষ্টেণ্ট থাকিব টেম্পাৰেচাৰ প্ৰেচাৰ এইবাৰ এন ওৱান হ'ব এন টুটো নাহে এইবাৰ যিহেতু এন টুটো ইয়াত সোমাই গ'ল এন থ্ৰী হ'ব হয়নে ডট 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 আপ টু তেনেকৈ থাকিব এন জে আই জে এনেকুৱা ইয়ালৈকে থাকিব আৰু ডট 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 দি দিছোঁ এইটো কি হ'ব মিউ টু এইটো কি হ'ব কেমিকেল পটেনচিয়েল ফৰ টু কম্পনেণ্ট কম্পনেণ্ট এনেকৈ আপটো আমাৰ আইলৈকে জেলৈকে তেনেকৈ থাকিব এতিয়া এইখিনি নলেজটো থাকিব লাগিব তোমালোকৰ এতিয়া মই দেখাই দিওঁ চোৱা আমি কি পাইছিলোঁ এক্স ইজ এ ফাংচন অফ আগৰ ভিডিঅ'টোত পাইছিলোঁ নে ফাংচন অফ কি আছিল টেম্পাৰেচাৰ প্ৰেচাৰ এন ওৱান এন টু ডট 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 এন আই এন জে এনেকুৱা আছিল এক্স মানে কি আছিল কোৱাচোন এক্স মানে এইবিলাক নাছিল এন এনথালপি এইচ এনট্ৰপি তাৰপিছত গিভছ ফ্ৰী এনাৰ্জি জি ভলিউম ভি আৰু কি আছিল হেলমহোল্টজ ফ্ৰী এনাৰ্জি এ এইবিলাক আছিল হয়নে তো এতিয়া আমাক যিহেতু কেমিকেল পটেনচিয়েল চাইছোঁ মই তোমালোকক কৈছোঁ আৰু এক্স আই বাৰ মানে কি আছিল আমাৰ পাৰ্চিয়েল মলাৰ যিটো প্ৰপাৰ্টি আগৰ ভিডিঅ'ত দি দিছোঁ গতিকে আমাক কেমিকেল পটেনচিয়েলহে লাগে আমাক কেমিকেল পটেনচিয়েল তোমালোকৰ হেডিংটো মই মুচিয়ে দিলোঁ তো আমাক যিহেতু কেমিকেল পটেনচিয়েল লাগে কেমিকেল
potential lagi chemical potential itu kiyor pada ahe boleh kalau mau Gibbs free energy pada ahe z x soalnya tar bahag amak s h ebilah kami nasa botoman ebilah kasih x mana sih ebilah kami neng gitu kaya amak z itu chemical potential lagi chemical potential apa kiyor represent kalau olah bagot kalau mu deh aru mu itu kiyor haman z I bar I number oleh I mu one oleh yaitu one obo two oleh two obo video itu back poli sama pada olah bagot di dulu hein ya so x I bar xi bar hobo xi bar jodi hoy tente ami jodi iar pora z2 sao zi bar jodi sao iar pora tente iki or homan hobo mu I chemical potential I number tor karone teneke z1 bar hole ki hobo mu2 mu1 hobo hoyne z2 bar zi bar mane jodi mu I hoy z1 bar mane mu1 z2 bar mane mu2 z3 bar mane mu3 hoyne tene ko asil tasok ma tomalo eta bostu koisilu ne X2 jodi ER function hoy temperature pressure ebilakor function hoy ta mane ebilak jodi change hoy X2 change hobo hoy na ebilakor value jodi change hoy E2 change hobo aro ami ki koisilu small change hole hodai d ba del eneke koisilu so hetu likhibo lage aro ekbar hetu bujai disu aro ba bujai nidiu aro etia agor video to sai loba dx mane ami kene ke likhisilu mon ase bracket or bitor je likhisilu del x divided by prothom jodi ami temperature chao del t pressure constant ki thakibo pressure তাছত কি দেখব n1 n2 ডট এবিলা থাকিব আৰু এই গুতে বিলাকক আমি কি বুলি ধৰিছিলোঁ ক্যাপিটেল n বুলি এ n n এবিলা আছে যে গুতে বিলাকক ক্যাপিটেল n বুলি ধৰিছিলোঁ ইনটু কি কৰিছিলোঁ d ইয়াতে যেটো ডেনোমিনেটৰ আছে হেইটো হ'ব t আৰু ইয়াতে স্মল d এনেক আছিল তেনেকে আমি del x বাই del p কনস্ট্যান্ট কি হ'ব টেম্পারেচাৰ ক্যাপিটেল n হয়নে মানে n1 n2 এবিলা কনস্ট্যান্ট গুতে বিলাকক আমি যেটো n বুলি ধৰিছো n মানে কি n1 প্লাস n2 গুতে বিলাক যেটো গটিকে n বুলি ধৰিছো ইনটু কি হ'ব এবাৰ ডেনোমিনেটৰ আছে যেটো এটা dp del p গটিকে dp হ'ব প্লাস আমি কেনে কে লিখিব পাৰো I নম্বৰৰ কাৰণে যদি চাও del x বাই del i del ni del ni যদি চাও কি হ'ব টেম্পারেচাৰ প্ৰেছাৰ n1 n2 এনেকে যাব I নম্বৰটো কেনসেল হ'ব j নম্বৰটো থাকিব ইনটু কি হ'ব d n i অ n n 1 বিলা এবিলাক মই লিখি নি দিলো আচ্ছা ঠিক আছে n 1 টো লিখি দিও বাৰু n 1 টো লিখি দিও ডাইৰেক্ট নহলে এটা কাম কৰো এটোৱে 1 কৰি দিও তো কি হ'ব n 1 হয়নে এটো যদি n 1 হয় ইয়াতে n 1 নাথাকে n 2 n 3 আপ টু n জে ইয়াতে হ'ব d n 1 তেনেকে যদি তেনেকে যদি n 2 কাৰণে চাও del x by del n2 temperature pressure n1 n2 tu na thakibo iyate kolu je tu eneke thakibo aro ako ebar kori dian nisina hol bostu bila dn2 eneke thakibo up to del x by del ni jodi sao ba del nj jodi sao temperature pressure n1 n2 eneke thaki dn I obo etia saba x mane ami ki x mane jano ami ebilak entropy s h g a sob bilak ami x boli ko hoy na আগো ভিডিওটোত কৈ দিছো এস এইচ জি এ এবিলাক সব মানে হৈছে এক্স আমি ধৰি লৈছো যে এক্স মানে এবিলাক এতিয়া আমাক কেমিক্যাল পটেনশিয়াল লাগে কেমিক্যাল পটেনশিয়াল কাৰণে লাগে আমাক জি সো এক্সৰ জায়গাত আমি জি বহাই দিম এবাৰ সো এক্সটো যদি এবিলাকৰ ফাংচন হয় এনট্ৰপিটো ফাংচন হ'ব যেটো এক্স মানে হৈছে এবিলাক এনট্ৰপিটো এবিলাকৰ ফাংচন হ'ব এনথালপিটো এবিলাকৰ ফাংচন হ'ব এইচটো এটো যেটো হেলমোস্ফিয়াৰ এনাৰ্জি আছে এটো ফাংচন হ'ব ভলিউমটো ফাংচন হ'ব কিন্তু আমাক লাগে কোনটো জি গতিকে জিটো এবিলাকৰ ফাংচন হ'ব গতিকে আমি ইয়াতে সবতে ডি জি লিখিব পাৰো বুজিছা এক্সৰ জায়গাত জি কৰি দিলোঁ কাৰণ আমাক কেমিক্যাল পটেনশিয়াল লাগে সো ডি জি ইজুৱেল টু কি হ'ব ডি ডেল জি বাই হ'ব নে নাই তাৰমানে টেম্পাৰেচাৰ যদি চেঞ্জ হয় এটো চেঞ্জ হ'ব প্ৰেছাৰ চেঞ্জ হ'লে এটো চেঞ্জ হ'ব এন ওৱান চেঞ্জ হ'লে হ'ব এন টু চেঞ্জ হ'লে হ'ব সববিলাক চেঞ্জ হ'লে হ'ব বাকী সব চেম ৰাখি দিয়া এক্সৰ জায়গাত ডেল জি বাই দিয়া মই কেনে তোমালোকৰ পিডিএফত কিন্তু মই ডাইৰেক্ট লিখি দিছোঁ দেই জি মানে এইটো লিখি দিয়া নাই ডাইৰেক্ট ডি জি বুলি লিখি এইটো লিখি দিছোঁ কিন্তু বুজাই দিলোঁ ভিডিঅ'টোত যদি পিডিএফত ডাইৰেক্ট লিখাতে প্ৰব্লেম পোৱা তেন্তে এইটো ষ্টেপ লিখি ল'বা সেইকাৰণে মই তোমালোকক আগতে কৈছোঁ ফাৰ্ষ্ট ভিডিঅ'টো চাই ল'বা তাৰপিছতহে লিখিবা আগত লিখিব নাযাবাই আগত যদি লিখিব যোৱা একো বুজি নাপাবা কোনটো ক'ৰ পৰা আহিল একো বুজি নাপাবা চ' আগত ভিডিঅ'টো চাই বুজি লোৱা তাৰপিছত তোমালোকে নিজে গম পাবা কোনটো লাইন লিখিবা ভিডিঅ'ৰ পৰা কোনটো লাইন নিলিখিবা তাৰপিছত ডি জি ইজুৱেল টু এতিয়া বহাই দিলোঁ হয়নে ইয়াতেও ডেল জি হ'ব বাকী সব চেম থাকিব এক্সৰ জেগাত জি বহাই দিয়া এন ওৱানৰ কাৰণে এইটো হ'ব হয়নে ডেল জি বাই ডেল এন টু ডেল জি বাই এনেকুৱা হ'ব হয়নে নহয় তাৰপিছত এইটো এন জে এন আইটো দেখাই দিছোঁ এন আচ্ছা লাষ্টতটো দেখাই দিওঁ এন জে দেখাই দিওঁ
কারণ তোমালোকৰ পিডিএফটোৰ কনফিউজ হৈ যাবা পিডিএফত তোমালোকৰ মই চাই ললো এন জেটো আছে এন আইটো কৰিব পাৰা তোমালোকৰ যদি ইচ্ছা কৰা আইটো দেখাই দিব পাৰা এবিলাক দেখোৱা নাই আৰু মাজত এন থ্ৰী থাকিব এন থ্ৰী এন ফ'ৰ এন থ্ৰী এন আই এন জে লাষ্টততো দেখাই দিলোঁ এন জে গতিকে ইয়াতে ডি এন জে হ'ব এক্সৰ জেগাত যি হ'ব হয়নে এইখিনিলৈকে তোমালোকৰ ক্লিয়াৰ হ'ল এতিয়া চোৱা মই অলপ আগত ভিডিঅ'টো বেক কৰিলে পাই যাবা অলপ আগত কি কৈছিলোঁ এই জি আই বাৰ আছে যে জি আই বাৰ মানে কি ডেল জি বাই ডেল এন আই ইয়াতে আই আছে ন পাৰ্চিয়েল মলাৰ কিটো পাৰ্চিয়েল মলাৰ ফ্ৰী এনাৰ্জি এইটো এক্স আই বাৰ যে আহে এক্স আই বাৰ মানে কি এক্স আই বাৰ মানে কি আমাৰ ডেল জি ডেল এক্স বাই ডেল এন আই হয়নে টেম্পাৰেচাৰ প্ৰেচাৰ এন ওৱান এন টু এনেকৈ থাকে সেইটো মানে কি এক্স আই বাৰ তেনেকৈ আমি এক্স আই বাৰৰ পৰা যদি জি আই বাৰ আনো ডেল জি বাই ডেল এন আই টেম্পাৰেচাৰ প্ৰেচাৰ এন ওৱান এন টু এইবিলাক কনষ্টেণ্ট হয়নে এইবিলাকক আমি কি বুলি ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ যিহেতু আই নাম্বাৰৰ কাৰণে আছে মিউ আই বাৰ ওৱান নাম্বাৰৰ কাৰণে হ'লে কি হ'ব জি ওৱান বাৰ যদি হয় অলপ আগত ভিডিঅ'টোত কৈ দিলোঁ ডেল জি বাই ডেল এন ওৱান টেম্পাৰেচাৰ প্ৰেচাৰ এন ওৱান এন টু ডট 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 কি হ'ব মিউ ওৱান অঁ মিউ মিউৰ ওপৰত বাৰ নালাগে এইটো কি কেমিকেল পটেঞ্চিয়েল হয়নে এইখিনি আকৌ এবাৰ ৰিভাইজ কৰি দিলোঁ তো কি হ'ব এতিয়া কোৱাচোন এতিয়া কি হ'ব কোৱাচোন এই কুৱেশ্যনটো চাই ক'ত লিখি দিওঁ তাৰমানে এইখিনি টাৰ্ম তোমালোকৰ ঠিকেই থাকিব ডেল জি বাই ডেল টি আমাক ডেল জি বাই ডেল এন আই ডেল জি বাই ডেল এন ওৱান ডেল জি বাই ডেল এন ওৱানৰ পৰা ষ্টাৰ্ট কৰা এইখিনি ঠিকে থাকিব ডেল জি বাই ডেল এন ওৱান মানে আমি কি লিখিব পাৰোঁ ডেল জি বাই ডেল ওৱান মানে আমি জি ওৱান বাৰ তাৰমানে আমি আমাক জি ওৱানত নালাগে আমাক আমাক কেমিকেল পটেঞ্চিয়েল লাগে কেমিকেল পটেঞ্চিয়েলক মিউৱেৰে ৰিপ্ৰেজেণ্ট কৰে চ' আমি মিউত লৈ যাম মিউত মিউত আনিব লাগিলে আমি কি কৰিব লাগিব এইটো চেঞ্জ কৰি দিব পাৰোঁ ডি এন ওৱানটো থাকিব কিন্তু ডি ওৱান ওৱান ডি এন ওৱানটো নাই চোৱা এইটো চাই ল'বা এইটো চাই ল'বা হয়নে জি ওৱান বাৰ মানে কি ডেল জি বাই ডেল এন ওৱান এই যে কনষ্টেণ্ট আছে টি পি এটা এন ওৱান নহয় এন টু এন থ্ৰী এন টু ডট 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 তেনেকৈ যে যাব এইখিনিলৈকে আমি কি লিখিব পাৰোঁ এতিয়া এইটো যিহেতু এন ওৱান যিহেতু এন ওৱান ইয়াতে কি লিখিব পাৰোঁ এইটো চাই পেলাই মিউ ওৱান হয়নে প্লাছ মিউ ওৱান ইনটু ইয়াতে কি আছিল ডি এন ওৱান এইটোত কি লিখিব পাৰোঁ প্লাছ ডেল জি বাই ডেল এন টু ইয়াতে কি হ'ব জি টু বাৰ হয়নে জি টু বাৰ ইজিকেলটো কি হ'ব ডেল জি বাই ডেল এন টু টেম্পাৰেচাৰ প্ৰেচাৰ এন ওৱান ডট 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 ইজিকেলটো কি হ'ব মিউ টু গতিকে আমি কি লিখিব পাৰোঁ মিউ টু গতিকে আমি কি লিখিব পাৰোঁ ইয়াতে এইখিনিৰ কাৰণে আৰু এইখিনিৰ কাৰণে কি লিখিব পাৰোঁ মিউ টু আৰু এইটোত কি থাকিব ডি এন টু ডি এন টু এইটো গ'ল এবাৰ ডট ডট দি দিওঁ বাৰু ইমান নেদেখাওঁ আৰু এবাৰ ডট ডট দি দিওঁ লাষ্ট এটা টাৰ্ম আমাৰ কি আছিল টাৰ্মটো এন নাম্বাৰক জে ন জে নাম্বাৰ আছিল চ' ডেল জি বাই ডেল এন জে ডেল এইটো যদি আই হয় এইটো জি জে কৰিলেও একে হ'ব মিউ ওৱান মিউ টু ইয়াতে এন ডেল এন আইৰ জেগাত কি আছে ডেল এন জে গতিকে মিউ আইৰ জেগাত কি হ'ব মিউ জে হ'ব মিউ জে এইখিনিৰ কাৰণে মিউ জে ব্ৰেকেট দি দিছোঁ এইখিনিৰ কাৰণে হ'ব মিউ জে আৰু এইটো কি থাকিব ডি এন জে আমি পাই গ'লোঁ এনেকৈ ডি এন জে এনেকৈ পাই গ'লোঁ এইবিলাক মচি দিওঁ এতিয়া মই মচি দিওঁ তোমালোকক যদি এইখিনি মনত থাকিব লাগে তেন্তে তোমালোকক ভিডিঅ'টো বেক কৰি চাই ল'বা কাৰণ লিখিয়ে দিছোঁ যিহেতু ধুনীয়াকৈ চ' এইখিনি আমি এনেকৈ লিখিব পাৰোঁ চ' এটা টাৰ্ম তোমালোকক পিডিএফত লিখি দিছোঁ মিউ ওৱানটো কি মিউ মানে হৈছে কেমিকেল পটেঞ্চিয়েল মিউ ওৱান যদি থাকে কি কেমিকেল পটেঞ্চিয়েল অঁ লিখিয়ে দিছোঁ এইখিনি মিউ ওৱানটো কি হ'ব কেমিকেল পটেঞ্চিয়েল ফৰ ওৱান নাম্বাৰ কম্পনেণ্ট মিউ টু হ'লে কেমিকেল পটেঞ্চিয়েল ফৰ টু নাম্বাৰ মিউ জে হ'লে ফৰ জে নাম্বাৰ মিউ আই হ'লে ফৰ আই নাম্বাৰ তেনেকুৱা এতিয়া যদি আমি টেম্পাৰেচাৰ আৰু প্ৰেচাৰ কনষ্টেণ্ট ধৰোঁ টেম্পাৰেচাৰ এণ্ড প্ৰেচাৰ চে কনষ্টেণ্ট কনষ্টেণ্ট মানে কি কোৱাচোন ইট ডাজ নট চেঞ্জ যিকোনো এটা বস্তু যদি কনষ্টেণ্ট হয় ই কেতিয়াও চেঞ্জ নহয় যেনে তোমালোকে পাই পাই মানে কিমান থ্ৰী পইণ্ট ওৱান ফ'ৰ তোমালোকে সদায় এইটো ভেলুৱে বহোৱা পাই কিবা বেলেগ ভেলু মানে টুৱেণ্টি টু বাই ছেভেন হয়নে এইটোৱে তাৰমানে ই কনষ্টেণ্ট কাৰণ ইয়াৰ ভেলুটো কেতিয়াও চেঞ্জ নহয় কেতিয়াবা তোমালোকে পাইৰ ভেলু ফ'ৰ পইণ্ট চামথিং ফাইভ ফাইভ পইণ্ট কিবা বহাই পাইছা নেকি পোৱা নাই কাৰণ ই কনষ্টেণ্ট ই চেঞ্জ নহয় এতিয়া যদি আমি ইফ লিখি দিলোঁ ইফ টেম্পাৰেচাৰ এণ্ড প্ৰেচাৰ চে কনষ্টেণ্ট যদি কনষ্টেণ্ট হয় আমি এইটোক কি লিখিব পাৰোঁ কোৱাচোন যদি কনষ্টেণ্ট হয়
কি হব ইট ডাজ নট সেন্স ই সেন্স নহয় আৰু ডিটি মানে কি বুজাইছে না ডিটি মানে মই তোমালোকক কৈছিলোঁ ডিটি মানে কি স্মল সেন্স ইন স্মল স্মল শব্দটোৰ কাৰণে আমি ডি ব্যৱহাৰ কৰোঁ স্মল কিহৰ কাৰণে স্মল সেন্স ইন টেম্পাৰেচাৰ গতিকে কি হ'ব যদি চেঞ্জে নহয় চেঞ্জটো কি হ'ব জিৰ' নহ'ব হয়নে নহয় যিকোনো এটা কনষ্টেণ্টৰ যদি তুমি চেঞ্জ চাব যোৱা তাৰমানে পাইৰ ভেলু 3.14 আছে ধৰা তোমাক ধৰা চাব দিছে ডি পাই তো তোমাক ধৰা কোনোবাই সুধিছে পাইৰ যদি অকণমান চেঞ্জ হয় কি হ'ব কোৱাচোন তুমি কি ক'বা জিৰ' কাৰণ পাইটো চেঞ্জে হোৱা নাই পাই চেঞ্জে হোৱা নাই পাই কনষ্টেণ্ট ভেলু তেনেকুৱা যদি টেম্পাৰেচাৰটো আমি যদি কনষ্টেণ্ট বুলি ধৰোঁ এইটো লাইন লিখি দিছোঁ যদি কনষ্টেণ্ট বুলি ধৰোঁ তেন্তে ডিটিটো কি হ'ব জিৰ' কাৰণ টেম্পাৰেচাৰটো চেঞ্জ হোৱা নাই যদি কনষ্টেণ্ট আমি এইখিনিত কিন্তু ধৰি লৈছিলোঁ যে চেঞ্জ হৈছিল কিন্তু এতিয়া আমি নতুনকৈ ধৰি লৈছোঁ যে এইটো চেঞ্জ নহয় ছাপ'জ ধৰি লৈছোঁ আৰু যদি চেঞ্জ নহয় ডিটি মানে কি হ'ব জিৰ' আৰু যদি প্ৰেচাৰ কনষ্টেণ্ট হয় ডিপি মানে কি স্মল চেঞ্জ ইন প্ৰেচাৰ মই সেইদিনা প্ৰথম ভিডিঅ'টোত কৈ দিছিলোঁ স্মল চেঞ্জ ইন প্ৰেচাৰ পি চাপ পি বুলি লিখি দিছোঁ শ্বৰ্টকৈ গতিকে কি হ'ব যদি কনষ্টেণ্ট হয় এইটো চাই ল'বা দেই যদি কনষ্টেণ্ট হয় ডিপি মানে কি হ'ব যদি ই কনষ্টেণ্ট হয় তাৰ স্মল কি বেছি কিয় কমকৈও চেঞ্জ নহয় যদি কনষ্টেণ্ট হয় তাৰ বেছিটো মানে বেছিকৈ চেঞ্জ হোৱাটো দূৰৰে কথা স্মল এমাউণ্টতো চেঞ্জ নহয় গতিকে ডিপি মানেও হ'ব জিৰ' হৈ গ'ল গতিকে আমি কি লিখিব পাৰোঁ এতিয়া এইখিনি মই ডিপি মানে জিৰ' তাৰমানে এইখিনি মই এতিয়া এইখিনি মুচি দিওঁ মুচি পেলাই কি পালোঁ আমি এতিয়া ইয়াৰ পৰা ডিটি মানে পালোঁ জিৰ' আৰু ডিপি মানে পালোঁ জিৰ' হয়নে এতিয়া আমি এইটো কুৱেশ্যন নাম্বাৰ যদি টু দিওঁ কিমান বা আছিল আচ্ছা টুৱে আছিল চাগে এইটোৱে যদি ইকুৱেশ্যন নাম্বাৰ টু দিওঁ কি হ'ব কোৱাচোন ডি জি মানে আমি কেনেকৈ লিখিব পাৰোঁ এইবাৰ আমি ডি জিত কি লিখিব লাগিব কোৱাচোন ডি জি আমি কিহত ধৰিছিলোঁ এইটো আমি অলপ আগত যে লাইনটো মুচি দিলোঁ কি ধৰিছিলোঁ ইফ টেম্পাৰেচাৰ এণ্ড প্ৰেচাৰ কনষ্টেণ্ট হয়নে টেম্পাৰেচাৰ এণ্ড প্ৰেচাৰ কনষ্টেণ্ট বুলি ধৰিছোঁ গম পাইছা কনষ্টেণ্ট বুলি ধৰাৰ কাৰণেহে আমি এইটো জিৰ' পালোঁ হয়নে নহয় ছ' কি হ'ব যদি কনষ্টেণ্ট হয় আমি কি কৰোঁ কনষ্টেণ্ট টাৰ্মবিলাক সদায় বাহিৰত লিখোঁ যেনেকৈ ইয়াতে লিখিছোঁ প্ৰেচাৰ এন হয়নে এতিয়া কি কনষ্টেণ্ট পাইছোঁ আমি টেম্পাৰেচাৰ কনষ্টেণ্ট প্ৰেচাৰ কনষ্টেণ্ট গতিকে ডি জিৰ বাহিৰত আমি লিখিম টি পি নতুনকৈ ধৰি লৈছোঁ ছ' এতিয়া কি হ'ব এইটো ডেল জি বাই ডেল টি ইনটু পি কমা এন ইনটু ডি টি মানে কি পালোঁ জিৰ' ইনটু জিৰ' প্লাছ কি হ'ব এই দুটা টাৰ্ম গোটেই জিৰ' হৈ যাব হয়নে ডেল জি বাই ডেল পি ইনটু টি কমা এন ইনটু কি হ'ব জিৰ' আমাৰ কি থাকিব বাকী এইটো মিউ ওৱান ইনটু ডি এন ওৱান থাকিব এইবিলাক কিন্তু কনষ্টেণ্ট নহয় এইবিলাক চেঞ্জ হয়নে এইবিলাক চেঞ্জ হ'ব গতিকে এইবিলাক জিৰ' নহয় মিউ টু প্লাছ ডি এন টু প্লাছ ডট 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 প্লাছ মিউ জে প্লাছ মিউ জে ইনটু ডি এন জে এইটো আমি পালোঁ এইটো আমি পাই গ'লোঁ চ' আমি কি পালোঁ ডি জি পালোঁ ইয়াতে এনেকৈ আছিল হয়নে মই মুচি দিলোঁ ন টি পি কি পালোঁ মিউ ওৱান ইনটু ডি এন ওৱান প্লাছ মিউ টু ইনটু ডি এন টু প্লাছ ডট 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 প্লাছ মিউ জে ইনটু ডি এন জে পাই গ'লোঁ মিউ জে ইনটু ডি এন জে এতিয়া আমি কি ধৰিছোঁ জানানে ধৰি লৈছোঁ যে দ্য চিষ্টেম তোমালোকক পি ডি এফত অলপ মানে হাইলাইট মানে অলপ হেৰিত লিখি ডিটেইলছত লিখি দিছোঁ বস্তুখিনি ইয়াতে মই চিম্পলকৈ লিখি দিছোঁ যদি তোমালোকৰ এইটো লেংগুৱেজ বেছি ইজি লাগিছে তেন্তে এনেকৈয়ে লিখি ল'বা চাই ল'বা আগত হয়তো পি ডি এফৰ পৰাও ধুনীয়াকৈ বুজি পাব পাৰা অলপ মানে হাই লেভেলত লিখি দিছোঁ আৰু পি ডি এফত যিহেতু তোমালোকে এক্সামত লিখিবা ন চ' মানে অলপ বুকৰ মানে কিতাপৰ হেৰিটো ফ'ল' কৰিছোঁ আৰু কিতাপবিলাকত যেনেকৈ থাকে তেনেকৈ দিছোঁ আৰু অলপ ষ্টেণ্ডাৰ্ডত আৰু ইয়াতে মই চিম্পলকৈ দিছোঁ যাতে বুজি পোৱা দ্য চিষ্টেম ধৰি ল'লোঁ যে দ্য চিষ্টেম হেজ এ ডেফিনিট কম্পজিশ্যন এনেকৈ কিন্তু হেৰি একদম চিম্পলকৈ লিখি দিছোঁ মই চিষ্টেম হেজ এ ডেফিনিট কম্পজিশ্যন কি হ'ব যদি ইফ দ্য চিষ্টেম হেজ এ ডেফিনিট কম্পজিশ্যন ডেফিনিট কম্পজিশ্যন মানে কি চিষ্টেমটোৰ এটা নিৰ্দিষ্ট এমাউণ্টত এটা আৰু ডেফিনিট এটা এমাউণ্টত চিষ্টেম হেজ এ ডেফিনিট কম্পজিশ্যন তাৰমানে কি চিষ্টেমটোৰ এটা ডেফিনিট এমাউণ্টত মানে ইয়াৰ এই যে এন ওৱান এন টু এন থ্ৰী এইবিলাক মানে ডেফিনিট এমাউণ্ট এটাত আছে এই গোটেইবিলাকক আমি কি বুলি ধৰি লৈছোঁ এন হয়নে
এটা ডেফিনিট এটা নির্দিষ্ট আছে ডেফিনিট শব্দটো ওয়ার্ডটো তোমালোকে বুঝি পোৱা এটা সিস্টেমটো যদি এটা ডেফিনিট কম্পোজিশন থাকে মানে সেইটো এমাউণ্টতে যদি থাকে এইবিলাক আৰু যিবিলাক ওৱান নাম্বাৰ টু নাম্বাৰ কম্পনেণ্ট আছিল সিহঁতৰ যে নাম্বাৰ অফ মোল আছিল হয়নে কিমান এমাউণ্টত থাকিব সেইটো যদি ডেফিনিট এমাউণ্টত থাকে তেতিয়াহ'লে আমি এনেকৈ লিখিব পাৰোঁ কেনেকৈ জানানে তেতিয়া আমি এনেকৈ লিখিব পাৰোঁ ডি জি এই ব্ৰেকেটত টেম্পাৰেচাৰ প্ৰেচাৰ যিহেতু ডেফিনিট টেম্পাৰেচাৰ প্ৰেচাৰ মানে টোটেল যিটো দেই টোটেল যিটো এমাউণ্ট এন এইটো বাহিৰত লিখি দিবা টি পি কমা এন ইজ ইকুৱেল টু কি হ'ব চ' ডেফিনিট যদি কম্পজিশ্যন থাকে বেলেগ একো নাই এই লাইনটো কিয় দিছোঁ জানানে এই ডি জি তোমালোকে কনফিউজ হৈ যাব পাৰে ডি জি টি পি আছিল হঠাতে এনটো ক'ৰ পৰা আহিল এনটো আমি এইকাৰণে লৈছোঁ যে চিষ্টেমটোৰ এটা ডেফিনিট কম্পজিশ্যন থাকে বুলি ধৰিছোঁ ডি জি মানে টি পি এন বাহিৰত লিখি দিলোঁ বাকী চব চেম মি ওৱান ডি এন ওৱান প্লাছ মিউ টু ডি এন টু তোমালোকে মেথছত ইণ্টিগ্ৰেশ্যন পাইছিলা নে নাইবা পাব লাগে হায়াৰ ছেকেণ্ডেৰীত ডি এন জে এতিয়া আমি বেলেগ একো কৰিব নালাগে ইয়াত ইণ্টিগ্ৰেশ্যন কৰিব লাগে এই ইকুৱেশ্যনটো ইণ্টিগ্ৰেশ্যন মানে কি এই চিম্পলটো দি দিয়া হয়নে এই চিম্পলটো যদি দি দিয়া এই গোটেইটো আৰু ব্ৰেকেট দি দিলা তোমালোকে এটা বস্তু মনত ৰাখিবা ইণ্টিগ্ৰেশ্যন অফ ডি এক্স ডি এক্স সদায় কি হ'ব জানানে এক্স হয়নে গতিকে ইণ্টিগ্ৰেশ্যনক যদি ডি জি লোৱা কি হ'ব জি ইণ্টিগ্ৰেশ্যন অফ ডি এক্স মানে যদি এক্স হয় ইণ্টিগ্ৰেশ্যন অফ ডি জি মানে কি হ'ব জি তেনেকৈ ইণ্টিগ্ৰেশ্যন অফ ডি এন মানে কি হ'ব এন হয়নে তেনেকুৱা চ' ইণ্টিগ্ৰেশ্যন অফ ডি জি মানে কি হ'ব জি আৰু এইটো বাহিৰত লিখি দিওঁ যিহেতু এইটো আছে আগৰ পৰা টি পি এন তেনেকৈ এইটো যদি আমি ভাঙি দিওঁ কেনেকুৱা হ'ব কচোন মি ওৱান ইনটু ডি এন ওৱান প্লাছ ইণ্টিগ্ৰেশ্যন মিউ টু ইনটু ডি এন টু প্লাছ ডট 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 প্লাছ ইণ্টিগ্ৰেশ্যন মিউ জে ইনটু ডি এন জে চ' এইটো এনেকৈ থাকিব এইটো চাইডে জি টি পি এন ইজ ইকুৱেল টু এইটো কেমিকেল পটেঞ্চিয়েলটো এইটোতো মি ওৱানটো আমি বাহিৰত লৈ আহিব পাৰোঁ যিহেতু এইটো কনষ্টেণ্ট চেঞ্জ এইটোৱে হৈছে নাম্বাৰ অফ মোলটোৱে চেঞ্জ হৈছে ডি এন ওৱান এইটো কনষ্টেণ্ট মিউ টুটো বাহিৰত আনিলোঁ ডি এন টু প্লাছ ডট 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 প্লাছ মিউ জে বাহিৰত আনিলোঁ ইণ্টিগ্ৰেশ্যন ডি এন জে এতিয়া কি হ'ব মই তোমালোকৰ আগতে কৈছোঁ মি ওৱানটো মি ওৱানৰ জেগাত থাকিব ইণ্টিগ্ৰেশ্যন অফ ডি এন মানে যদি এন হয় ইণ্টিগ্ৰেশ্যন অফ ডি এন ওৱান মানে কি হ'ব এন ওৱান ইণ্টিগ্ৰেশ্যন অফ ডি এন টু মানে কি হ'ব এন টু তেনেকৈ যাই থাকিব চ' এতিয়া এটা কি হ'ব এন ওৱান প্লাছ মিউ টু ইনটু এন টু প্লাছ ডট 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 মিউ জে ইনটু এন জে বা এইটোক তোমালোকক পি ডি এফটোত নোটটোত আছে এনেকৈ ওলোটা কৰি লিখিছে এনেকৈও লিখিব পাৰা মানে এনেকৈ লিখিছে আৰু জি টি পি এন ইজ ইকুৱেল টু মানে এইটো ইফালে আনিছে মি ওৱান এন ওৱান বা এনেকৈও লিখিছে লিখিব পাৰি এন ওৱান ইনটু মি ওৱান প্লাছ এন টু ইনটু মিউ টু প্লাছ ডট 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 আপ টু এন জে ইনটু মিউ জে ইনটু এন জে ওলোটা কৰি দিছে এন জে যিহেতু কি হৈ আছে মাল্টিপ্লিকেশ্যনহে হৈ আছে আৰু এইটোৱে হৈছে তোমালোকৰ কেমিকেল পটেঞ্চিয়েলৰ কাৰণে যিটো এক্সপ্ৰেছন আছে মি ওৱান মিউ টু হয়নে এইটো এক্সপ্ৰেছন এইটো তোমালোকৰ পি ডি এফত ইকুৱেশ্যন নাম্বাৰ আছে ফ'ৰ চ' তোমালোকৰ নেক্সট হেডিংটো হৈছে গিভছ টু হেম ইকুৱেশ্যন ইয়াৰ কাৰণে তোমালোকে ভিডিঅ'টো বেক কৰিলে পাই যাবা দুটা ইকুৱেশ্যনৰ প্ৰয়োজন হয় এটা ইকুৱেশ্যন নাম্বাৰ থ্ৰী আছিল পি ডি এফটোত চালেও পাবা ইয়াতে চালেও পাবা অলপ আগত পাইছা দেই এইটো ইকুৱেশ্যনতে পাইছা ডি জি টি পি অলপ আগত পাইছা ইকুৱেশ্যনটো বেক কৰিলে পাই যাবা টি পি ইজ ইকুৱেল টু যদি পাহৰিলা এইটো পাইছা মিউ ওৱান ইনটু ডি এন ওৱান প্লাছ মিউ টু ইনটু ডি এন টু প্লাছ ডট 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 মিউ জে ইনটু ডি এন জে হয়নে এইটো পাইছা তাৰপিছত যে আমি এনটো আনিলোঁ এনটো কিয় আনিলোঁ ডেফিনিট কম্পজিশ্যন থকা বুলি ধৰিলোঁ যে ডেফিনিট কম্পজিশ্যন থকা বুলি ধৰিলে ধৰি যে আমি এইটো ইকুৱেশ্যনৰ পৰাই যে আনিলোঁ টেম্পাৰেচাৰ প্ৰেচাৰৰ ইয়াতে যে এন লিখি দিলোঁ লিখি দি পেলাই পিছত যে ইণ্টিগ্ৰেশ্যন কৰিলোঁ সেই ইকুৱেশ্যনটো এইটো গম পাইছা এইটো মই যদি তাতে নাম্বাৰ দিয়া নাছিলোঁ চাগে ইয়াতে ভিডিঅ'টোত এইটো আছিল ইকুৱেশ্যন নাম্বাৰ থ্ৰী পি ডি এফটোত পাবা তাৰপিছত আমি এইটো ইণ্টিগ্ৰেশ্যন কৰাৰ পিছত লাষ্ট ইকুৱেশ্যনটো কি পালোঁ জি টি পি এন এইটো পালোঁ হয়নে ইজ ইকুৱেল টু কি পাইছিলোঁ এন ওৱান ইনটু মিউ ওৱান প্লাছ এন টু ইনটু মিউ টু
plus dot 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 n z into mu z tumaloke gives to equation jodi exam ta hai eneke prothome likhi loba we have dipale eneke likhi loba etu hobo equation number 4 eneke likhi loba jodi etu process beshi easy lagise tumalokor pdf or likhat ka jodi etu beshi easy lagise tente eneke likhi loba pdf ot mon olop complicated kori disu bostu hine we have eneke likhi loba prothome buisa olop etu monot rakhile hol tar etu equation number 3 ni dipelai এতিয়া মই তোমালোকক বুজাবৰ কাৰণে এটো 3 বুলি দিছো কাৰণ পিডিএফ টো 3 আছে এটো পিডিএফ টো 4 আছে কিন্তু তোমালোকে যেতিয়া এক্সামত লিখিবা এটো 1 বুলি দিবা এটো 2 বুলি দিবা এহিনি পাৰিবা আৰু নিজে দিব এতিয়া কি কৰিম জানা এটোক টোটেল ডিফাৰেনশিয়েট কৰিম আমি টোটেল ডিফাৰেনশিয়েট কৰা বুলি গলে কেনেকৈ গম পাই জানানে ইয়াতে দুটা আছে তো মই দেখাই দিম তোমালোকক সাপোজ আমাৰ ওচৰত এটা টার্ম আছে x এটা আছে y হ্যাঁ এৰে আমি ডিফাৰেনশিয়েট কৰিব লাগে ডি আগতে তোমালোকে ডি ডি এক্স অফ এনেকে পাইছিলা কিন্তু আমি ইয়াতে কেমিষ্ট্ৰি তাৰু সৰি দে কারেন্টৰ প্ৰবলেম হৈছে অলপ সো আই হোপ তোমালোকে এডজাস্ট কৰি লবা আৰু সো মই অলপ গ্যাপ ৰাখি লিখি দিছো এনেকে সো এই দুটা ইকুৱেশ্বন পাইছিল মই কি কৈছিল আমি যদি দুটা টাম এনেকে পাও এক্স ওয়াই মেথছৰ ক্ষেত্ৰত আমি কেনেকে কৰো ডি ডি এক্স অফ এক্স ওয়াই এনেকে লওঁ হয়নে কেমিষ্ট্ৰি ক্ষেত্ৰত আৰু এটো চেপ্টাৰত তোমালোকে ddx of বা ddn of এনেকে নাপাই পেলাই ডাইরেক্ট d বুলি লিখা যায় ডিফারেন্সিয়েট যেতিয়া করিবা d of x যদি এনেকে ল আমি কি বুলি লিখিব পারো জানানে একবার আমি এটুক করিম একবার আমি x2 সাম x2 সালে কি হবো dx হয় না না মানে তোমা এনেকে বুঝাই দিও সাবা মই প্রথমতে আমি y ডিফারেন্সিয়েট করিম y যদি ডিফারেন্সিয়েট করো x তো কনস্ট্যান্ট বুলি ধরিলো তো x2 এনেকে কনস্ট্যান্ট হিসাবে লিখিলো x dy হৈ গল x টো কনস্ট্যান্ট বুলি ধৰিলো এখানে বাইৰত লৈ আইলো y টো চেঞ্জ হোৱা বুলি ধৰিলো প্লাস কি হ'ব জানানে এবাৰ y টো কনস্ট্যান্ট বুলি ধৰিলো সো y টো বাইৰত আনিলো dx এনেকে যদি আমি n n1 into mu1 কৰো কেনে কোৱা হ'ব কচোন n1 into mu1 ইয়াৰ যদি ডিফাৰেনশিয়েট কৰা কি হ'ব প্ৰথমতে আমি কি কৰিম n1 টো কনস্ট্যান্ট বুলি ধৰি লম সো n1 টো বাইৰত আনিলো d mu1 প্লাস কি হ'ব এবাৰ মি1 টো কনস্ট্যান্ট বুলি ধৰি লম প্লাস মি1 ইনটু কি হ'ব প্ৰথমতে আমি n1 টো কনস্ট্যান্ট বুলি ধৰি লৈছো তাৰছত d মি1 লিখিছো প্লাস মি1 টো কনস্ট্যান্ট বুলি ধৰিছো তাৰছত n1 অফ ডিফাৰেনশিয়েট সেট কৰিছো এই সিস্টেম তোমালোকে জানা থাকে বা x dy প্লাস y dx এতিয়া চাবা এটো ডিফাৰেনশিয়েট কৰিম ডিফাৰেনশিয়েটিং লিখি দিছো গিভছ টু m ইকুৱেশ্বন টো ইম্পৰটেন্ট ইকুৱেশ্বন ইকুৱেশ্বন কিমান 4 কি হ'ব এটো ডাইৰেক্ট থাকিব যেনেকে থাকে সেনেকে থাকিব ডি জি বাইৰত কি থাকিব টেম্পাৰেচাৰ প্ৰেছাৰ এন এনেকে থাকিব সো এন ওৱান মি ওৱানক যদি কৰো কেনেকে হ'ব আচ্ছা এইটো লাইন লিখাই নহ'ল ন আচ্ছা ঠিক আছে লিখি দিওঁ কমপ্লিট লাইনটো ভাঙি ভাঙি লিখি দিওঁ হা ডি অফ কি হ'ব এন ওৱান মি ওৱান প্লাছ ডি অফ কি হ'ব ডিফাৰেনশিয়েট কৰিলে এন টু মিউ টু প্লাস ডট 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 প্লাস ডি অফ কি হ'ব এন জে ইউ জে এতিয়া এইটো কি হ'ব ডি জি ইনটু টি পি এন ইজ ইকুৱেল টু কি হ'ব এইটো এইটো চিষ্টেমত কৰা এন ওৱান ইনটু ডি মি ওৱান এন ওৱান ইনটু ডি মি ওৱান প্লাছ কি হ'ব মি ওৱান ইনটু ডি এন ওৱান হয়নে একবাৰ এন ওৱানটো কনষ্টেণ্ট বুলি ধৰিলো ডি মি ওৱান হ'ল এইবাৰ মি ওৱানটো কনষ্টেণ্ট বুলি ধৰিলো কি হ'ব মি ওৱান ইনটু ডি এন ওৱান প্লাস এনেকে করা এবার এন টু তো কনস্ট্যান্ট বলে ধরা এন টু এন টু ইনটু ডি মিউ টু পার যাবা এবিলা প্র্যাকটিস করলে প্লাস কি হবো এবার মিউ টু তো কনস্ট্যান্ট বলে ধরো মিউ টু ইনটু ডি এন টু হয় না প্লাস ডট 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 প্লাস এবার এন জে টু ধরো কনস্ট্যান্ট বলে এন জে ইনটু ডি মিউ জে প্লাস মিউ জে ইনটু কি হবো এবার ডি এন জে এনেকে লিখিব পারো হয় না এনেকে লিখিব পারো এটা মই হিনে মুছি দিও লাস্ট ইকুৱেশ্যন পালোঁ আমি এইটো এইটো মুচি দিওঁ লাষ্টটো লিখিলোঁ আৰু লাষ্ট ইকুৱেশ্যনটো লিখিলোঁ এইটো চ' এতিয়া আমি কি কৰিব পাৰোঁ কোৱাচোন ইয়াৰ পৰা যদি আমি এইটো ইকুৱেশ্যনত বহাব লাগিব ন ইয়াৰ পৰা যদি এন ওৱান মানে এন ওৱান এইকেইটা টাৰ্ম আমি চাইড কৰি লৈ আছোঁ এন ওৱান বাহিৰত থকাকেইটা মানে এন টাৰ্মটো মানে এন ওৱান এন ওৱান ডি মি ওৱান এন টু ডি মিউ টু
n z mu d mu z ei tam keta bracket di extra ke likhu je to plus ase likhibo parim extra extra ke e keta extra ke likhu aru e keta extra ke likhu mu tu bairot thaka keta extra ke likhu iar pisor line tu de moi mane tumalo likhini du aru mane iar pisor line tu iat likhi du uporot likhi du kintu iar tolo dobo actually line tu uporot likhi du ki hobo iar pisor dz TPN, sakit tuh malah kok buji bayi sih, buji napa lah kau bamu. Aami kiki kori so, N1 kita ekstra kan, no? Iya, pura itu aibo, ini mah. Itu mi one asa bayro, itu N N2 tu bayro dasse. Ini belak tuh dot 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 thaki bo, itu N Z tu bayro dasse. So di kasun kio bo, N1 into D mi one plus N2 into D mi two. Eh, jadi sim di sudah kita. Plus dot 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 thaki bo, dot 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 thaki belak kio bo, N Z into D mi Z. Plus n z into d mu z itu hole ta bracket dilo eta iar logot ki plus koribo paru eta ma kon gita roi gol mu 1 bairot thoka gita roi gol so eta ene ka likhasun ebar aro ta bracket diu hoy na aro ta bracket ebar ma ene ka sin di diu etu eta abo mu 1 bairot thoka etu eta abo mu 1 bairot thoka aro ene ka dot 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 koi telai etu eta abo mu bairot thoka to ene ka likhibo paru mu 1 into dn 1 plus ki sil mu 2 into dn 2 mu 2 into dn 2 plus dot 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 ki hobo mu z into plus mu z into dn z hoi gol eta tolo line tu musi diu amar etu line er pisode asile etu line uporot likhi disu moi jaga nai karone tolo line tu musi dilo etti asu ar maloke ki baba gom pai hoise ki baba equation 3 ki paisa mu 1 into dn 1 mu 2 into dn 2 plus dot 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 mu z into dn z ta mane ei term tu yate plus symbol ase etu plus etu hoy na ei gute etur karone mu 1 into dn 1 asil na mu 1 into dn 1 asil na nai ei gute etur karone ami equation ki mane use koribo paru equation 3 mane ei gute etur karone ami ki likhibo paru etu likhibo paru ei gute etu ane etu likhibo paru dz temperature pressure sei mabaru so amar ki thaki gol n1 into d mu 1 plus etu thaki jabo n2 into d mu 2 plus dot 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 plus nz into d mu z hoy na bracket di dilo plus asil plus etu jagat ki hobo ebar etu jagat ki hobo etu dz tp khabar nai মানে ইকুয়েশন 3 পৰা আনিলো হিনি ইকুয়েশন 3 পৰা একটু বহাই দিলো এতিয়া হিন মুছি দিও মই সবাই এতিয়া কি হ'ব এতিয়া চোৱা এটো তাম আৰু এটো তাম একে হয় না নহয় হয় তোমালোকে এটো ভাবিবা ইয়াত n টো নাই n টো আমি থাকা বুলি ইয়াতে চোৱা ইয়াতে যে n টো নাই n টো আমি কিয় লিখা নাই ডিফিনিট এটো যদি ডিফিনিট কম্পোজিশনত থকা বুলি ধৰো n টো থাকিব একচুৱেলি ডিফিনিট তা মানে এন টু আমি কি আনিছো জানা নে সিস্টেম টু মানে এটা ডিফিনিট কম্পোজিশন থাকা বুলি ধৰিছো মানে ডিফিনিট এমাউন্টত এই এন 1 এন 2 বিলাক যে আছে এই বিলাক থাকা বুলি ধৰিছো বেলেগ একো নহয় বুঝছা তা মানে এটো আৰু এটো সেম হয় না তা মানে এটো আৰু এটো কেনসেল নহব কেনসেল হব তা মানে কি থাকিব আমাৰ ইফালে কি থাকিব 0 এটো আৰু এটো কেনসেল হব মানে মানে তোমালোকে এনেকৈ লিখিব পাৰা এন 1 ডি ইফালে তা মানে এনেকৈ লিখিব পাৰা ডি জি TPN minus if I let you the direct you cancel no correct to give minus DZ TP same day do the same same bully at all is equal to give to the kid above N1 into D mu 1 plus N2 into D mu 2 plus dot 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 plus NZ into D mu Z it is not like you have right to money key same same time I'm gonna give 0 0 is equal to n1 into d mu 1 plus n2 into d mu 2 plus dot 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 plus nz into d mu z tamane ki likhibo paru ami tamane ami ki likhibo paru therefore n1 into d mu 1 plus n2 into d mu 2 plus dot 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 plus nz into
Green usage is equal to key? 0. A to F say gives to M equation. Gom pai sa? Is equal to 0. Aru yak tumma loke PDF hot paba ami summation isa pen likhibo paru jana ne? Tumma loke summation word to sage agote pai sa? A to gives to M equation tok summation isa pe likhibo paru. Keneke likhibo paru? Itu para amin jadi atas summation term lo ya. Mana gue tapi lah plus ya sih. No summation mana ki gom puan enai? Summation. Simbol tuh jana ne? Summation itu simbol tuh isi itu. Ini kelihe. Bisa. Summation itu simbol tuh isi itu. Paisa sage advance toka bilang itu paisa. Nah thakile kok bayi bilang net shota gote. Tapi gue tuh isi itu plus ya sih. Summation mana ki? Sum mana ki? Plus. Kuti ke itu summation simbol tuh amin use kori lo. Etia e last term tuh jaya sih. Is a last term to us, a to click the level. Last case, nz into d mu z. Musa, nz into d mu z is equal to case 0. Tomorrow, we'll do the summation. Is a belly hibota noy and a kelly hidiba. Direct. Good decay, it took a qua hoyamar gives to him equation. It took a robot gives to him equation. Tamane, a good table. Tamane, it to money, save to compassane, it to or it to or will he do? Or it to. N z d mu z, tamana i belu, tamana kisa nana z tu amar kisil, 1, 2, 3, 4, ene kaisil nana up to kiman i z ene kaisil, tamana n z zaga jodi tumi ene kisu mana ene kaili hiu dia, 1 or kora kimano kimano loke stado ise, so kisu mana ene kaili hiu dia, mana ene kaisa summation of hiu dia, tamana ene summation of n z d mu z itu asa itu gives to m equation is equal to 0 tamane z value kimana pora start hoise z mane ki ama last 1 2 3 dot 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 up to z se tamane z value kimana pora start hoise 1 or pora z loike tamane ki hobo eta tumi dhuniya ke bohai jabara tamane etur pora etu kene ke ane jana ne tomar pas gom paisa kara ne gom na pale ene ke likhibo parila hoy jetia summation to tetia uthi jabo ami ki symbol use korim summation holo ni plus prothomote likhim ami n or z value kor pora start hoise 1 or pora to z jagat likhilu 1 তাহলে কি d জায়গা দি লিখিলো মিউ z জায়গা দেবা কি হবো 1 আছে আমি 1 পর স্টার্ট কৰিছো 1 প্লাস হবো যেটো সামেশন আছে সামেশন তো তান উঠি গল প্লাস লিখিলো এবাৰ z ভ্যালু কিমান স্টার্ট হবো 1 অৰ পৰা z আছে তো 1 অৰ পৰা z লৈকে এই যে তলৰ পৰা ওপৰত দিছা 1 অৰ পৰা z আপ টু z ইজ ইকুৱেল টু কিমান পৰা স্টার্ট হৈছে 1 অৰ পৰা z এবাৰ n টু লিখিলা z জায়গা এটো আৰু এটো তে কি হবো d মিউ 2 প্লাস ড ড ড ড একদম লাষ্ট টাইম টু n z ebar ki hobo n 3 into d mu 3 plus n 4 into d mu 4 ene kwa d mu z is equal to 0 so it is a gives to m equation so ami gives to m equation to ki palu summation of n z into d mu z is equal to 0 tumalok hoy tuma i value dibo paru yate eke kotha i value tetia ki hor pora start hobo kon n i into d mu i jodi hoy I value kimanor pora start hobo 1 or pora z loike start hobo tete i tu huma jabo majot z tu acha thik ase z buliye di dilo baro tomar ko jitu bidha i tu likhiba ba ami ki buli likhibo baro or n1 into ki z value 1 pora start hoise d mu 1 plus n2 into d mu 2 plus dot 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 plus nz into d mu z is equal to 0 এই যে 1 2 বিলাক কি কম্পাইসা নাই এই সিস্টেমটো যে আমি লৈছিল কম্পোনেন্ট বিলাক 3 dot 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 j tamane ki component of the system hoy ne kiman ta component ase yate ekor pora arambho hoy j loike mane 1 to j j ta component ase components of the system etia suppose jodi ami eta binary solution lo toma jodi likhibo die gives to m for gives to m equation toma lok ma pdf to disu gives to m equation for binary solution jodi likhibo die ki koriba kwasun etia binary solution tomar ta hoda eta bostu monot rakhiba binary mane hoise two component kon paisa binary mane by shabd to mane dutta so ei je by shabd te use korise by mane hoise dutta dutta component thakibo two components ki ho solution to koti ami kene likhibo paru tomar loge paisa a summation of nz into d mu z is equal to 0 ta mane z er value kiman thakibo z er value kiman thakibo dutai thakibo value 1 aro 2 গটিকে লিখি দিয়া তোমালোকে n1 into d mu 1 plus n2 into
d mu 2 is equal to 0 ba tumal ke jodi etu equation so suppose tumar etu sabo dolok tan lagise dutai to gives still do m equation dutai to hoy no etu paro etu aise teta tumar eta kam koriba etu one number term etu two number term je etu duta component ase baki bila cancel kori dia pratham duta likhi dia n1 into d mu 1 plus n3 into oh sorry n2 into d mu 2 is equal to 0 jodi etu hobo binary solution er karone jodi ternary diye ternary dile ki koriba ternary ternary solution tomar mama pdf er diye na iyate koi disu likhi loba ekebare ki hobo janane tinta component etu a a point tu likhi thoriba etu ma copy nidilo tinta components thakibo tetia ki koriba jodi etu equation soa n1 into d mu 1 plus n2 into d mu 2 plus ki hobo n3 into d mu 3 ba jodi tomaloke etu equation opora soa iyate ma dot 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 di disu baki bila cancel kori dia pratham tinita rakhi dia to ki hobo n1 into d mu 1 plus n2 into d mu 2 dekha paisa no plus n3 into d mu 3 is equal to ki hobo 0 teneke 5 ta 6 ta jeita diye tumaloke pariba so binary er karone pala itu two component er karone itu pala aro ternary er karone pala itu so iman hini loi asil gives to m equation baki hini tumalokor next part ot kori dim কিবা বুজি নপোৱা থাকিলে কবা আৰু মাজতে অলপ লাইটৰ প্ৰবলেম হৈছে যদি হিখিনিত কিবা হেৰি থাকে আৰু চিনি নপোৱা স্ক্ৰিনশ্বট মাৰি দি দিবা মোক WhatsAppত মই কৈ দিম বাৰু বুজাই দিম থ্যাংক ইউ